নমস্কাৰ বন্ধুসকল মই কুলদীপ আৰু আপোনালোকে চাই আছে অসমীয়া টেকনিক্যাল ইউটিউব চেনেল Xiko Ahok फ्रेंड्स আপোনালোকৰ কাৰণে এটা খুব সুন্দৰ ভিডিও লৈ আহিছো আজি যিসকলে অসম চৰকাৰৰ চৰকাৰী চাকৰিৰ কাৰণে এপ্লাই কৰে তেওঁলোকৰ কাৰণে এই ভিডিওটো খুবই ইম্পৰ্টেন্ট হ'ব কিয়নো আজিকালি প্ৰায়ভাগ চাকৰিতে আপোনাৰ ইন্টাৰভিউৰ সময়ত এটা কম্পিউটাৰ স্কিল টেষ্ট এটা থাকে আপোনাৰ তো সেই টেষ্টটোত আপোনাৰ অসমীয়া টাইপিংটো দিয়া হয় গতিকে সেই অসমীয়া টাইপিংটো যেহেতু দিয়া হয় আপুনি অসমীয়া টাইপিং ফনেটিক বা ইনস্ক্ৰিপ্টিক এইবিলাক ফৰমেটত আপুনি টাইপ কৰি দেখুৱাবলগীয়া হয় গতিকে এইটো কেনেকেনো আপোনাৰ কি কৰি আপোনাক কম্পিউটাৰ টেষ্টটো লোৱা যায় এই বিষয়ে অকমান মই আপোনাক জনাবলৈ ওলাইছো আৰু এটা ইম্পৰ্টেন্ট মই আপোনাক বস্তু এটা শিকাই দি আছো যেটো আপোনালোকে মোক ইমান দিনে ৰিকুৱেষ্ট কৰি আছিল যে যেনেকৈ আমি ইংলিশ টাইপিংৰ কাৰণে স্পীডটো সাবৰ কাৰণে স্পীড টেষ্ট কৰিব আমি পাৰো ঠিক তেনেকে অসমীয়াটো তেনেকুৱা কিবা উপায় আছে নেকি টাইপিং স্পীডটো বঢ়াবৰ কাৰণে সফটওয়্যাৰ আছে নেকি তেনেকে মোক বহুত আগতে আপোনালোকে খুদি আছিল মাজে মাজে এই প্ৰশ্নটো মোৰ তাত আহি থাকে গতিকে এই বিষয়খিনিৰ ওপৰতে আজি ভিডিওটো হ'ব আপোনালোকৰ বাবে খুবেই ইম্পৰ্টেন্ট আৰু যিসকলে আসাম গভৰ্ণমেণ্টৰ চৰকাৰী চাকৰিৰ বাবে এপ্লাই কৰিব তেওঁলোকৰ কাৰণে এইটো খুবেই ইম্পৰ্টেন্ট ভিডিও হ'ব গতিকে আহক দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো এতিয়া চাওক আপোনালোকৰ কেতিয়াবা মনত প্ৰশ্ন হয় যে ইংলিশ যেনেকৈ আমি টাইপিং স্পীডটো বঢ়াবৰ কাৰণে কিছুমান টাইপিং টেষ্ট আমাৰ থাকে অনলাইন বা অফলাইন সফটওয়্যাৰো থাকে তাৰ সহায়ত আমি টাইপিং স্পীডটো বঢ়াব পাৰো বা আমি কিমান সঠিককৈ টাইপ কৰিছো কিমান মিনিটত কিমান ৱৰ্ড টাইপ হৈছে এই বিষয়ে আমি কিছুমান সফটওয়্যাৰত আমি নিজৰ স্কিলটো আমি টেষ্ট কৰিব পাৰো কিমানখিনি আমাৰ স্পীড হৈ আছে বা একুৰেসি কিমান আছে অসমীয়াৰ ক্ষেত্ৰত তেনেকুৱা কিবা সফটওয়্যাৰ আছে নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন মোৰ তাত বহুত আগৰ পৰাই আহি আছিল মই ভিডিওটো বনাবৰ কাৰণে ইমান বেছি ইন্টাৰেষ্ট দিয়া নাছিলো আগতে এই সিম্পল সকলোৱে পাৰিব কিন্তু এতিয়া বহুত কোৱেশ্চন আহি থাকাৰ কাৰণে মই এতিয়া ভিডিওটো বনাবলৈ লৈছো অসমীয়া টাইপিংৰ কাৰণেও কেনেকৈ ধৰণে টাইপিং কৰিব পাৰি কি কথা কি বতৰা গোটেইখিনি মই অলৰেডি ভিডিও বনাই থৈছো আজি জাস্ট এইটো ভিডিও থাকিব আপোনাৰ টাইপিং স্পীডটো আপুনি কেনেকৈ বঢ়াব বা আপোনাৰ কিমানটো স্পীড আছে কিমান একুৰেসি আছে সেইখিনি কেনেকৈ টেষ্ট কৰিব সেইটোৰ ওপৰতহে এইটো ভিডিও গতিকে চাওক ইয়াতে মই অনলাইন আপোনাক দেখাই আছো মই স্ক্ৰীনত দেখুৱা ধৰণে আপুনি চাই যাব এইটো এটা খুব সুন্দৰ ওয়েবসাইট হয় অকল এছামিজ টাইপিং টেষ্টৰ কাৰণে এইটো ওয়েবসাইট হয় এইটোৰ সহায়ত আপুনি টাইপিং স্পীডটো আপুনি চাব পাৰিব প্ৰেক্টিছ কৰিব পাৰিব ইয়াত কি ফিচাৰ্ছ আছে মই আপোনাক দেখুৱাই দিছো আৰু মই ডেসক্ৰিপচনত আপোনাক এই ওয়েবসাইটটোৰ লিংকটো দি দিম তাৰ পৰা গৈ আপুনি প্ৰেক্টিছ কৰিব পাৰিব সো ফ্ৰেণ্ডছ চাওক ইয়াতে আপোনাৰ ওপৰতে চাব আপুনি অনলাইন এছামিজ টাইপিং প্ৰেক্টিছ কিবোৰ্ড তেনেকৈ আছে ইয়াতে চাওক আপোনাৰ ষ্টাৰ্ট প্ৰেক্টিছ বুলি এটা বুটাম আছে নেক্সট আপোনাৰ ৰিসেট বুলি এটা আছে ৰিসেট কিয় কৰা যায় হেতু আপুনি নিশ্চয় জানিব আপুনি পজ কৰি থব পাৰে তাৰ পিছত ইয়াতে চাওক এটা অপচন আছে খুব সুন্দৰ অপচন দিয়া আছে আপুনি কি টেষ্ট কৰিব বিচাৰে সাপোজ আপুনি স্বৰবৰ্ণত টেষ্ট কৰিব বিচাৰে স্বৰবৰ্ণখিনি লিখা প্ৰেক্টিছ কৰিব বিচাৰে তো স্বৰবৰ্ণ আপুনি টিপি দিয়ক ইয়াতে দিয়াৰ লগে লগে আপোনাৰ অ আ ক খ এনেকৈ আপোনাৰ এইখিনি টেষ্ট কৰিব পাৰে কেনেকৈ টেষ্ট কৰে মই আপোনাক দেখাই দিম অকমান পিছতে কি অপচন আছে মই সেইখিনি আগতে আপোনাক দেখুৱাই লৈছো এটো চাওক নেক্সট আছে আপোনাৰ ব্যঞ্জন বৰ্ণ আছে আপোনাৰ ব্যঞ্জন বৰ্ণত কি আখৰ থাকে এইবিলাক আপুনি প্ৰেক্টিছ কৰিব পাৰিব তাৰ পিছত আছে আপোনাৰ জুক্তাক্ষৰ এয়া চাওক জুক্তাক্ষৰ বিলাক ইয়াতে দিয়া আছে প্ৰতিটো জুক্তাক্ষৰ আপুনি প্ৰেক্টিছ কৰিব পাৰিব আৰু বহুত কেইটা অপচন আছে ইয়াতে কিছুমান টপিক আছে সাপোজ আপোনাৰ কামাখ্যা মন্দিৰটো টিপি দিয়াৰ লগে লগে আপোনাৰ কামাখ্যা মন্দিৰৰ ওপৰত এটা পেৰাগ্ৰাফ ওলাইছে তো এই পেৰাগ্ৰাফটো আপুনি ইয়াতে তলত খালি ঠাই আছে ইয়াতে আপুনি টাইপ কৰি আপুনি প্ৰেক্টিছ কৰিব পাৰিব আৰু আপোনাৰ ইয়াতে চাওক ৰাইট সাইডে আপোনাক দেখাই আছে WPM মানে কি হয় আপোনাৰ এইটো ওয়ার্ড পার মিনিট প্ৰতি মিনিটত আপুনি কিমানটা ওয়ার্ড টাইপ কৰিছে ইয়াত অটোমেটিক উঠি থাকিব একুৰেসি কিমান % আছে ইয়াত উঠিব টাইম আপুনি কিমান লৈছে ইয়াত উঠিব তাৰ পিছত আপোনাৰ প্ৰগ্ৰেছ কিমান হৈছে কিমান % হৈছে ইয়াতে উঠি থাকিব গতিকে আপুনি টাইপ কৰি গৈ থাকিলে হল ইয়াতে থকা আখৰবিলাক টাইপ কৰি গৈ থাকিলে হল শব্দবিলাক বাক্যবিলাক ইয়াতে আপোনাৰ অটোমেটিক আপোনাৰ স্কিল কিমানখিনি ইমপ্ৰুভ হৈছে গোটেইখিনি ইয়াত progress report to ইয়াত আপুনি পাই থাকিব গতিকে আমি স্টার্ট নো কেনেকৈ কৰিম মই দেখাই আছো আপোনাক স্টার্ট কৰিবৰ কাৰণে সাপোজ আমি অ আ ক খ লিখিম স্বৰবৰ্ণখিনি লিখিম স্বৰবৰ্ণত গলো গৈ মই ইয়াতে স্টার্ট প্ৰেক্টিছত ক্লিক কৰিলো কৰাৰ লগে লগে ইয়াতে চাওক খালি ঠাইখিনিত আপোনাৰ ব্লিংকিং এডাল আহিছে আপোনাৰ কাৰ্সৰডাল ইয়াতে আপুনি অ লিখক অ লিখিবৰ কাৰণে
কি কৰিব লাগে আমি অ লিখিবৰ কাৰণে আমি শিফট ধৰি ডি টো টিপিব লাগে আৰু ইয়াত চাওক তলত এখন আপোনাৰ ভাৰ্চুৱেল কিবোৰ্ড এখন দি থোৱা আছে এইখন চালেও আপুনি গম পাব কোনটোত কি আখৰ আছে যেহেতু আপুনি অলপ চলপ অসমীয়া টাইপিং জানে আপুনি কিবোৰ্ডখন ইয়াত নাচালেও হ'ব আৰু যদি আপুনি একেবাৰে নাজানে ইয়াতে আপুনি কিবোৰ্ডখন চাই ল'ব পাৰিব কোনটো সুইচত কি আখৰ আছে ভাৰ্চুৱেল কিবোৰ্ড এখন ইয়াতে দিয়া আছে গতিকে আপুনি অতি সহজতে ইয়াতে টাইপ কৰিব পাৰিব ঠিক তেনেকৈ আপুনি অ টো লিখাৰ লগে লগে ওপৰত অ আহিছে এতিয়া আ লিখিব লাগিব আ ক'ত আছে শিফট ইত আছে আটো লিখি দিলোঁ আটো আহি গ'ল তাৰপিছত স্পেচ দিলোঁ তাৰপিছত হৰচাইটো ক'ত আছে হৰচাই আছে আপোনাৰ শিফট এফত আছে হৰচাই ঠিক তেনেকৈ আপুনি তেনেকৈ প্ৰেক্টিচ কৰিব পাৰিব আৰু যদি আপোনাক কিবোৰ্ডখন লাগে সেইখন কিবোৰ্ডৰ মোৰ অলৰেডি ভিডিঅ'ত আপোনাৰ দিয়া আছে আগতে এছএমএছ টাইপিঙৰ তাৰে ডেছক্ৰিপশ্যনত গৈ আপুনি লিংক এটা পাব তাৰ পৰা গৈ আপুনি কিবোৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব আৰু অসমীয়া কেনেকৈ টাইপ কৰিব আপোনাৰ কি ছফ্টৱেৰ লাগিব এই বিষয়েও অলৰেডি বহুতকেইটা ভিডিঅ' বনাই থোৱা আছে তাতে আপুনি চাই ল'লে হৈ যাব আজি জাষ্ট মই আপোনাক দেখাই আছোঁ যে আপুনি টাইপিং স্পীডটো কেনেকৈ বঢ়াব কাৰণ অলৰেডি আপুনি টাইপ কৰিয়ে আছে কিন্তু আপোনাৰ স্পীড অকণমান কম আছে গতিকে স্পীডটো বঢ়াবৰ কাৰণে আপুনি প্ৰেক্টিচ কেনেকৈ কৰিব ঠিক তেনেকৈ আপোনাৰ ইয়াতে চাওক মই দেখাই আছোঁ স্বৰবৰ্ণৰ পিছত আছে আপোনাৰ ব্যঞ্জন বৰ্ণ তাৰপিছত যুক্তাক্ষৰ ইয়াতে গোটেইবিলাক এনেকৈ যুক্তাক্ষৰবিলাক আছে তাৰপিছত আপোনাৰ চাওক ইয়াতে ছাপ'জ কামাখ্যা মন্দিৰৰ বিষয়ে আপুনি পেৰাগ্ৰাফ এটা প্ৰেক্টিচ কৰিব বিচাৰিছে অসমীয়া চাহৰ বিষয়ে আপুনি প্ৰেক্টিচ কৰিব বিচাৰিছে তো ইয়াতে ক্লিক কৰি দিয়ক ইয়াতে আপোনাৰ ৰিছেট বুলি বুটাম এটা আছে ৰিছেটটোত ক্লিক কৰি ইয়াতে আপুনি যোনটো অপশ্যন ৰাখে সেইটো অপশ্যন চাব আপুনি সেইটোৰ ওপৰত আপোনাৰ পেৰাগ্ৰাফ এটা আহিব আৰু সেই পেৰাগ্ৰাফটো আপুনি ইয়াতে লিখিব পাৰিব আৰু লিখাৰ কাৰণে ইয়াতে ষ্টাৰ্ট প্ৰেক্টিছত ক্লিক কৰি দিয়ক দিয়াৰ লগে লগে এই ঠাইখিনিত আপোনাক লিখিবৰ কাৰণে পাৰ্মিশ্যনটো আহি যাব এতিয়া আপুনি ইয়াতে টাইপ কৰি গ'লে হ'ল ছাপ'জ মই এতিয়া ইয়াতে যেনেকৈ আছে মই লিখি দেখাইছোঁ আপোনাক দুটা এটা ৱৰ্ড কেনেকৈ ক লিখিলোঁ তাৰপিছত মই একাৰ লিখিলোঁ তাৰপিছত মই ভিত আছে ন তাৰপিছত মই একাৰডাল দিলোঁ এছত আছে একাৰডাল তাৰপিছত কৈ লিখিব লাগে ক লিখিলোঁ আকৌ তাৰপিছত মই এনেকৈ ডব্লিউত আছে আপোনাৰ ঐকাৰডাল এইটো হৈ গ'ল তাৰপিছত স্পেচ দিলে এনেকৈ আপুনি কিমানখিনি আখৰ লিখিলে কিমানটা ৱৰ্ড লিখিলে ইয়াত অট'মেটিক আপোনাৰ এনেকৈ মাৰ্ক হৈ গৈ থাকিব আৰু ওপৰত আপোনাৰ এনেকৈ দেখাব আপোনাৰ প্ৰতি মিনিটত আপুনি কিমানটা ৱৰ্ড টাইপ কৰিলে ইয়াতে দেখাইছে চাওক 1 মিনিটত আপুনি 2টা ৱৰ্ড টাইপ কৰিছোঁ মই সেইটো আপোনাৰ ইয়াত দেখাইছে তো একুৰেচি আপোনাৰ 100% বৰ্তমানলৈকে দেখাই আছে আৰু গোটেই সেন্টেন্সখিনি টাইপ কৰা হোৱাৰ পিছত পেৰাগ্ৰাফটো টাইপ কৰা হোৱাৰ পিছত ইয়াতে অতি সুন্দৰকৈ আপুনি গম পাই যাব যে আপোনাৰ স্পীড কিমান হৈছে একুৰেচি কেনেকুৱা আছে গতিকে মই ভাবোঁ এইটো এটা খুব সুন্দৰ ৱেবছাইট আপোনালোকৰ কাৰণে খুবেই সুবিধাজনক হ'ব যিসকলে এতিয়ালৈকে বিচাৰি আছিলে যে এনেকুৱা কিবা টুল আছে নেকি যাৰ সহায়ত আমি টাইপিং স্পীডটো বঢ়াব পাৰোঁ যিহেতু আমাৰ ইণ্টাৰভিউৰ সময়ত কম্পিউটাৰ স্কিল টেষ্টৰ সময়ত আমাৰ এইটো এটা খুব মানে এটা চ্যালেঞ্জিং এটা টাস্ক হৈ পৰে যে টাইপিং স্পীডটো আমাৰ নাথাকে আমি জানো কোনটো আখৰ ক'ত আছে কিন্তু স্পীডটোৰ কাৰণে আমাৰ প্ৰেক্টিচ নাথাকে গতিকে এইটো এটা গেম খেলাৰ নিচিনাকৈ আপুনি প্ৰেক্টিচ কৰি গৈ থাকিব পাৰে আৰু ইয়াত খুব সুন্দৰ অপশ্যন দিয়া আছে হয়তো অকল মানে টাইপিঙৰ কাৰণেই দিয়া আছে তাৰোপৰি তলত চাওক আপোনাৰ ইয়াতে কিছুমান টিপছ দিয়া আছে সেইবিলাকো আপুনি চাব পাৰে পঢ়ি ৱেবছাইটটোত মানে এই ৱেবছাইটটো অনলি এছএমএছ টাইপিং আপোনাৰ স্কিলটো আপোনাৰ ইম্প্ৰুভ কৰিবৰ কাৰণে ইয়াতে এই ছফ্টৱেৰটো বনোৱা হৈছে এই ৱেবছাইটটো বনোৱা হৈছে ইয়াত খুব সুন্দৰকৈ লিখা আছে হোৱাই এছএমএছ টাইপিং প্ৰেক্টিচ ইজ এছেঞ্চিয়েল ফৰ এছাম গভৰ্ণমেণ্ট জব ডাইৰেক্ট লিখা আছে মেইনলি এইটো গভৰ্ণমেণ্ট জব যিবিলাকে বিচাৰি আছে স্কিল টেষ্ট কম্পিউটাৰ স্কিল টেষ্টৰ কাৰণে প্ৰেক্টিচ বিচাৰি আছে তো তেওঁলোকৰ কাৰণেই এই ছফ্টৱেৰটো এই ৱেবছাইটটো বনোৱা হৈছে ইয়াত আপুনি এইখিনি পঢ়ি চালে গম পাব তাৰপিছত আপুনি ইয়াতে চাওক নেক্সট আছে আপোনাৰ কেনেকৈ আপুনি অনলাইন এছএমএছ টাইপিং প্ৰেক্টিচ কৰিব পাৰিব সেই বিষয়েও ইয়াত লিখা আছে তাৰপিছত ইয়াতে WPM মানে কি সেইটো লিখা আছে আপোনাৰ একুৰেচি কি সেইটো লিখা আছে টাইম কি সেইটো লিখা আছে প্ৰগ্ৰেছ কি এই বুটামবিলাক যে দিয়া আছে ইয়াৰ ডিটেইলছত ইয়াত লিখা আছে ইয়াতে ধুনীয়াকৈ টিপছ আপোনাক দিছে যে কেনেকৈনো টাইপ কৰিলে স্পীডবিলাক বেছি হয় প্ৰথমে কিবৰ্ডৰ প্ৰতিটো কিবৰ্ড আপুনি চিনাক্তকৰণৰ বাবে ভাৰ্চুৱেল কিবৰ্ডটো ব্যৱহাৰ কৰিব পাৰে ঠিক এনেকৈ গোটেইখিনি আপুনি টিপছ ইয়াৰ পৰা পঢ়ি ভালদৰে বুজি লৈ আপুনি প্ৰেক্টিচ কৰিব পাৰে তাৰপিছত ইয়াতে আছে আপোনাৰ নেক্সট অনলাইন আৰু অফলাইন মাধ্যমত এছএমএছ টাইপিং প্ৰেক্টিচ এইবিলাক আপুনি পঢ়ি চাব খুব সুন্দৰ এছএমএছ টাইপিঙৰ বাবে কোনটো কিবৰ্ড লেআউট ব্যৱহাৰ কৰিব ইনস্ক্ৰিপ্ট কৰিব নে ফনেটিক কৰিব এই গোটেইখিনি ডিটেইলছ আপুনি ইয়াতে দিয়া আছে কি কৰিলে সুবিধা হয় কেনেকৈ কৰিব লাগে কোনটো কাম
খুব সুন্দৰকৈ ইয়াত দিয়া আছে আপুনি ধুনীয়াকৈ পঢ়ি চাব অলপ সময় উলিয়াই অসমীয়া ইনস্ক্ৰিপ্ট কিবোৰ্ড ব্যৱহাৰৰ উদাহৰণ আৰু অনুশীলন ইয়াতে এইখিনি বস্তু দিয়া আছে ইনস্ক্ৰিপ্ট কিবোৰ্ডনো কেনেকৈ ব্যৱহাৰ কৰা যায় তাৰ এক্সাম্পলো ইয়াত দিয়া আছে খুব সুন্দৰকৈ দিয়া আছে মই ভাবো আগতে এনেকুৱা ৱেবছাইট নাছিলে এটো নতুনকৈ বনোৱা হৈছে সেই কাৰণে মই আপোনাক মানে অকমান দেখুৱাই দিবলৈ ইচ্ছা কৰিলো যাতে কম্পিউটাৰ স্কিল টেষ্টৰ কাৰণে টাইপিং টেষ্টৰ কাৰণে হাবাথুৰি খাই থাকিব নালাগে এনেকুৱা এটা সুন্দৰ ৱেবছাইট আছে যাৰ সহায়ত আপুনি আপোনাৰ নিজৰ টাইপিং স্পীডটো আৰু একুৰেচিটো টেষ্ট কৰিব পাৰিব ঠিক তেনেকৈ আপোনাৰ তলত চাও আপোনাৰ ফ্ৰিকুৱেন্টলি আপোনাৰ আস্ক কোৱেশ্চনছ এবাউট Assamese টাইপিং তো কি ধৰণৰ আমাৰ মনত কোৱেশ্চন আহিব পাৰে অসমীয়া টাইপিংক লৈ তো সেইবিলাকৰ ওপৰতো ইয়াত ধুনীয়াকৈ লিখা আছে কিছুমান টপিক তো এইবিলাক আপুনি পঢ়ি চাব চাই আপুনি প্ৰেক্টিছ কৰিব আশা কৰিছো ভিডিঅ'টি আপোনাৰ ভাল লাগিলে আৰু মই ভাবো এইটো এটা খুব হেল্পফুল ভিডিঅ' চাই যদি ভাল লাগিলে আপোনাৰ নিজৰ যদি হেল্প হোৱা যেন লাগিছে আপুনি আৰু কাৰোবাক আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেওঁ গম পোৱা নাছিলে আগতে এতিয়া তেওঁ গম পাব আৰু প্ৰেক্টিছ কৰিব পাৰিব তো এই গোটেইখিনি বুজি পালে আপুনি আৰু যদি আপোনাৰ কিবা কোৱেশ্চনছ থাকে কিবা ডাউট থাকে মোক কমেন্ট বক্সত আপুনি লিখি পঠাব মই আপোনাক নিশ্চয় হেল্প কৰিম থ্যাংক ইউ নেক্সট ভিডিঅ'ত আকৌ লগ পাম